এইখিনিতে আমাৰ অসমৰ মহিলাসকলৰ বাবে আহি পৰিছে এটা ভাল খবৰ, কিয়নো পুনৰ আৰম্ভ হৈ গ'ল অমৃত বৃক্ষ আন্দোলনৰ নিউ ৰেজিষ্ট্ৰেশ্যন, মানে নতুনকৈ আৰু এপ্লাই কৰাৰ প্ৰচেছটো আৰম্ভ হৈ গ'ল। সেইবাবে 2024 বৰ্ষত কেনেকৈ যিসকল মহিলাই আগত এপ্লাই কৰা নাই কেনেকৈ এপ্লাই কৰিব পাৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে, সেইবাবে দেৰি নকৰি ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ নোচোৱাকৈ এপ্লাই নকৰিব, নহ'লে আপোনালোকে মেইন পইণ্টখিনিও এৰিব পাৰে। সেইবাবে ভিডিঅ'টো শেষলৈ চাই তাৰপিছত আপোনালোকে এপ্লাই কৰিব। এপ্লাই কৰিবলৈ প্ৰথমে আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই পেজলৈ আহিব পাৰিব। তাৰপিছত প্ৰথমে আপোনালোকৰ বেচিক ইনফৰমেশ্যনসমূহ দিব লাগিব। প্ৰথমে আপোনালোকে যে চাব হৈছে ছিলেক্ট কেটেগৰী, এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে যদি গাঁৱৰ হয় তেন্তে ছেল্ফ হেল্প গ্ৰুপ ৰুলাৰ দিব, যদি চহৰ হয় তেন্তে ছেল্ফ হেল্প গ্ৰুপ আৰ্বান দিব। যিহেতু মই গাঁৱৰ, সেইকাৰণে গাঁৱৰটো দি দিছোঁ। তাৰপিছত আপোনাৰ নেম অফ ছেল্ফ হেল্প গ্ৰুপ, ছেল্ফ হেল্প গ্ৰুপৰ নামটো কি হয় এই বক্সত দি দিব। তাৰপিছত ছেল্ফ হেল্প গ্ৰুপ আইডি নাম্বাৰ, ছেল্ফ হেল্প গ্ৰুপ যে আইডিটো থাকে সেই আইডিটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত মোবাইল নম্বৰ এটা দি দিব, মানে ইয়াত মোবাইল নম্বৰটো আধাৰ কাৰ্ডৰ লগত যোনটো মোবাইল নম্বৰ লিংক আছে সেইটো দিলে বেছি ভাল, সেইটো দি দিব। তাৰপিছত আপোনালোকৰ ফুল নেম অফ এছ এইচ জি মেম্বাৰ, মানে আপোনালোকৰ যে ছেল্ফ হেল্প গ্ৰুপ অৰ্থাৎ গোটৰ যে নাম আছে সেইটো হেনৰ ছেম, সেইদৰে আপোনালোকে এই বক্সত আপোনাৰ নামটো দি দিব। তাৰপিছত আপোনাৰ হাজবেণ্ড বা মাৰ বা দেউতাৰ নামটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ বয়সটো কিমান ইয়াত দি দিব। তাৰপিছত আপোনাৰ ইয়াত যে আছে ছেলেক্ট জেণ্ডাৰ আছে যে এই ফোনটোত ক্লিক কৰি আপোনাৰ জেণ্ডাৰ ফিমেলটো ছিলেক্ট কৰিব, ইয়াত ফিমেলে পাব যিহেতু মহিলাৰ হয় সেইবাবে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ এড্ৰেছ, আপোনাৰ এড্ৰেছটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্ট যোনটো সেইটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনাৰ ইয়াত ক্লিক কৰি আপোনাৰ ব্লকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত ক্লিক কৰি আপোনাৰ গাঁও পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত ক্লিক কৰি আপোনাৰ গাঁও নামটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ইয়াত আছে এড্ৰেছ বুলি আছে, ইয়াত আপোনালোকৰ গাঁৱৰ নাম, পুলিচ ষ্টেচন এইখিনি কেইটামান দি দিব, পিনক'ড দি দিব। তাৰপিছত আপোনাৰ পোষ্ট অফিচ দি দিব, তাৰপিছত আপোনাৰ পুলিচ ষ্টেচন দি দিব, তাৰপিছত আপোনাৰ এৰিয়া পিনক'ড যিটো হয় সেই পিনক'ডটো ইয়াত দি দিব। ইমানটো কৰাৰ পিছত আপোনাৰ আহি যাব আইডেণ্টি ইনফৰমেশ্যন। প্ৰথমে আপোনালোকে ইয়াত যে অপশ্যনটো চব হৈছে এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ভোটাৰ আইডি, পান কাৰ্ড, আধাৰ কাৰ্ড, জব কাৰ্ড, আপোনাৰ ৰেচন কাৰ্ড যিকোনো দিব পাৰে ইয়াৰ পৰা, মানে আপোনাৰ ফটো থকা যিকোনো এখন আইডিত দিলে হ'ল। অন্যথা আপোনালোকে যদি এইখিনিত যদি একো ডকুমেণ্ট নাথাকে তেন্তে আপোনালোকে ইয়াত বুলি এটা অপশ্যন চাব পাব একেবাৰে তলত আধাৰ বুলি, এই আধাৰ অপশ্যনটোত আপোনালোকে ছিলেক্ট কৰি ৰাখি দিব। তাৰপিছত এইখিনি কৰাৰ পিছত আপোনালোকৰ ইয়াৰ আহি আপোনালোকে ইয়াত ইয়াত যোনটো ডকুমেণ্ট মানে দিব আপোনালোকে সেই ডকুমেণ্টটো আপোনালোকে ইয়াত চইচ ফাইল আছে যে এই ফাইলত আপোনালোকে ক্লিক কৰি মোবাইলৰ পৰা ফটো মাৰি আপলোড দিব লাগিব জে পি জি ফৰ্মেটত। তাৰপিছত আপোনালোকে ইয়াত চাব হৈছে জেনেৰেট অ' টি পি, এই অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপুনি যোনটো মোবাইল দিছে সেই নম্বৰত এটা ছিক্স ডিজিটৰ অ' টি পি পাব, সেই অ' টি পিটো আপোনালোকে এই বক্সত বহাই ইয়াত যেটা আপোনালোকে কেপচা চাব হৈছে এই কেপচাটো আপোনালোকে এই বক্সত বহাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটো আছে যে এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই প্ৰচেছ কমপ্লিট হৈ যাব। তাৰপিছত আপোনালোকে এইদৰে এটা নম্বৰ আহি যাব, এই নম্বৰটো আপোনালোকে স্ক্ৰীনশ্বট কৰি বা ভালদৰে লিখি ৰাখি দিব। এনেকৈ আপোনালোকে অতি সহজে মোবাইলৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। এতিয়া আপোনালোকে জানিব পাৰিলে কেনেকৈ এপ্লাই কৰিব পাৰিব, সেইবাবে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু আপোনালোকৰ যিমান মেম্বাৰ আছে সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যিসকল মহিলাই আগত কৰিছিলে তেওঁলোকে টকাটো লাভ কৰিবলৈ ৰেনুৱেল কৰিব লাগিব, নহ'লে টকাটো লাভ নকৰিব। সেইবাবে কেনেকৈ ৰেনুৱেল কৰিব যদি আপোনালোকৰ ভিডিঅ'টো লাগে তেন্তে কমেণ্ট কৰি জনাব, মই ৰেনুৱেল কেনেকৈ কৰে তাৰ ওপৰত ভিডিঅ' মানে আপোনালোকলৈ আপলোড কৰি দিম ভিডিঅ'ৰ মাধ্যমে। আজিলৈ ইমানতে, ধন্যবাদ।